এটা পুলিশৰ ডায়লগ এটা মাৰি দিছোঁ। পুলিশৰ ধৰা হাফ অ' চি কোলামোচৰা চি আই মাটি ফেটি এছ ডি পি অ' ধুন্দুলি ফেটি এছ পি ডায়েল হাফ ডি চি হকা ডি চি এ ডিচিশ্যন লওক এছ পি একশ্যন লওক যদি নলয় মিহি মিহি ব্লাড ইজ বইল ভল ভলকৈ উতলি গৈছে হুল্ল গাড়ী ভাৰতৰ সেনাবাহিনী কিয় আনিব লাগে। চৰাইদেউ জিলা উপায়ুক্ত মধ্য ডিচিচাৰ এছ বিচাৰ মাজে মাজে কণী গাখীৰ জাহাজি কল খাব দুখীয়াটোক বুজিব এবি বনি পনিলাক কিয় খাই দিলে নিয়ন্ত্ৰণটো দিয়া নাই আচাৰ আছে বিচাৰ নাই ৰিয়েকশ্যন আছে একশ্যন নাই কি কোৱা একদম মোৰ কথাকেইটা সত্য কথা কৈছোঁ। চালনীয়ে চালি পেলাওক কোলাৰে জাৰি পেলাওক পটামটো ৰুৱাই দিয়ক গুটিকেইটা মণিৰ বেগত ভৰাই দিয়ক কৃষ্ণ কৃষ্ণ নমস্কাৰ।